हेलो गाइस আজি আমি আলোচনা কৰিম বাক্য এটাত আমি কেতিয়া সাম ইউজ কৰি আকৌ কেতিয়া এনি ইউজ কৰোঁ তাকে আজি আমি সুন্দৰভাৱে আলোচনা কৰি বুজি লম এতিয়া আমি ভিডিঅ'টোলৈ আগবাঢ়িছো ইয়াতে লক্ষ্য কৰক মই এটা তালিকা লিখিছো যে ইয়াতে লিখিছো সাম আৰু এনিৰ ব্যৱহাৰ যে সাম আৰু এনি এই দুটা হৈছে একচুয়ালি ডিটারমিনার যে ডিটারমিনার কি আছিল যে নাউন পদৰ আগত বহি এই শব্দ দুটা নাউন পদৰ আগত বহি নাউন পদটো কোয়ান্টিটি নিৰ্দেশ কৰে এইটো আছিল ডিটারমিনার তো আমি কেতিয়া সাম ইউজ কৰিম আকৌ কেতিয়া এনি ইউজ কৰিম তাকে মই সুন্দৰভাৱে বিশ্লেষণ কৰিবলৈ চেষ্টা কৰিছো আপোনালোকে ভিডিঅ'টো শেষলৈকে চাই থাকিব নিশ্চয় ডাউট ক্লিয়াৰ হৈ যাব সাম আৰু এনি আমি কোড কেনেকৈ ইউজ কৰিব লাগে ইয়াতে লক্ষ্য কৰক যে নাউন পদৰ আগত আমি এইবিলাক ইউজ কৰিব লাগিব নাউন মানে কি আছিল নাউন এটা পদ হয় যে যিকোনো নাম মানে হৈছে নাউন এই নাউনক আকৌ আমি দুটা ভাগত ভাগ কৰিব পাৰি এটা আছিল কাউন্টেবল নাউন আৰু এটা আছিল আনকাউন্টেবল দ্যাট মিন্স এটা গণিব পৰা এটা গণিব নোৱাৰা আকৌ ইয়াতে লক্ষ্য কৰক যে কাউন্টেবল নাউনক আমি দুটা ভাগত ভাগ কৰিছো এটা আছে যে সিঙ্গুলাৰ নাউন আৰু এটা হৈছে প্লুৰেল নাউন যিবিলাক নাউন পদে এটা বুজায় সেইটো আছিল সিঙ্গুলাৰ এটাতকৈ অধিক বুজালে সেইটো আছিল প্লুৰেল ইয়াতে লক্ষ্য কৰক পেন কপি বয় এইবিলাক হৈছে সিঙ্গুলাৰ নাউন দ্যাট মিন্স এটা এটা বুজাইছে আকৌ পেনৰ প্লুৰেল নাউন হৈছে যে এটাতকৈ অধিক বুজাব লাগিব যে পেন্স কপি হৈছে কপিজ বয়েজ আকৌ ইয়াতে লক্ষ্য কৰক আনকাউন্টেবল নাউন কি আছিল যে গণিব নোৱাৰা যিবিলাক নাউন পদক আমি গণিব নোৱাৰি তো সেইবিলাক আছিল আনকাউন্টেবল নাউন তো ইয়াতে মই লিখিছো যে ইংক যে ইংক মানে হৈছে চিয়াহী এইটো আমি গণিব নোৱাৰি সো এইটো আনকাউন্টেবল নাউন আকৌ পেপাৰক আমি গণিব নোৱাৰি পেজ গণিব পাৰি বাট পেপাৰ গণিব পৃষ্ঠা গণিব পাৰি কিন্তু পেপাৰ গণিব নোৱাৰি সো পেপাৰটো হৈছে আনকাউন্টেবল নাউন মনত ৰাখিব আকৌ মানি যে টকা আমি গণিব নোৱাৰি যে এটা এটাকে আমি টকা নগণো সেইকাৰণে মানিটো হৈছে কি যে আনকাউন্টেবল যে কাউন্টেবল আনকাউন্টেবল কি আছিল অলপ বুজাই দিছো যেতিয়া 1 2 3 4 এনেকৈ আমি সংখ্যা গণো সেইবিলাক আছিল কাউন্টেবল আকৌ যেতিয়া আমি 1 2 3 এনেকৈ নগণো সেইবিলাক আছিল আনকাউন্টেবল ডট ক্লিয়াৰ হৈছে সো পেপাৰটো হৈ যাব আনকাউন্টেবল মানিটো হৈ যাব আনকাউন্টেবল ওয়াটাৰ তেনেকৈ ৰাইচ সুগাৰ এইবিলাক হৈছে কাউন্টেবল নাউন তো নিশ্চয় বুজি পৰিছে যে কাউন্টেবল আনকাউন্টেবল নাউন কোনবিলাক আছিল আকৌ যে কাউন্টেবল নাউনক আমি দুটা ভাগত ভাগ কৰোঁ যে সিঙ্গুলাৰ নাউন এণ্ড প্লুৰেল নাউন এতিয়া কথা হ'ল যে আমি সাম আৰু এনি ক'ত ইউজ কৰিম কেনেকৈ ইউজ কৰিম তো ইয়াতে লক্ষ্য কৰক যে প্লুৰেল নাউনৰ ক্ষেত্ৰত আমি সাম ইউজ কৰিম যে সামটো কেতিয়া আমি ইউজ কৰিম যেতিয়া বাক্যটোত আমি প্লুৰেল নাউন পাম সেই প্লুৰেল নাউন পদটোৰ লগত আমি সাম ইউজ কৰিম আকৌ যেতিয়া আনকাউন্টেবল নাউন পাম যে আনকাউন্টেবল নাউনৰ আগতো আমি সাম ইউজ কৰিম তো নিশ্চয় বুজিব পাৰিছে আকৌ এনিটো ক'ত আমি ইউজ কৰিম যে এনিটো আমি যে সিঙ্গুলাৰ নাউন প্লুৰেল নাউন আনকাউন্টেবল নাউন প্ৰত্যেকটোৰ লগতে আমি এনিটো ইউজ কৰিম তো বুজি পাৰিছে নিশ্চয় যে সাম আৰু এনি ক'ত ইউজ কৰিম যে প্লুৰেল নাউনৰ আগত আমি সাম ইউজ কৰিম আনকাউন্টেবল নাউনৰ আগত আমি সাম ইউজ কৰিম আকৌ এনিটো আমি সিঙ্গুলাৰ নাউন প্লুৰেল নাউন আৰু আনকাউন্টেবল এই তিনিটাৰ ক্ষেত্ৰতে আমি এনি ইউজ কৰিম এতিয়া মই ইয়াতে লিখি দিছোঁ লক্ষ্য কৰক ভালকৈ বুজিব পাৰিব যে সাম লিখিছোঁ ইপিনে আকৌ ইপিনেকৈ লিখিছোঁ এনি লিখিছোঁ চ' ইয়াতে দেখক যে 1 নম্বৰ ৰুলটো মই লিখি দিছোঁ যে প্লুৰেল কাউন্টেবল নাউনৰ আগত আমি কি ইউজ কৰিম সাম ইউজ কৰিম আকৌ আনকাউন্টেবল নাউনৰ আগত আমি কি ইউজ কৰিম সাম ইউজ কৰিম আকৌ এটা বস্তু লক্ষ্য কৰিব যে বাক্যটো এফাৰ্মেটিভ হ'ব লাগিব দ্যাট মিন্স হয়বোধক হ'ব লাগিব যে হয়বোধক বাক্য তেতিয়া আমি সাম ইউজ কৰিম যে নহয়বোধক বাক্যৰ আগত আমি সাম ইউজ নকৰোঁ আকৌ মনত ৰাখিব যে সিঙ্গুলাৰ নাউনৰ আগত আমি কেতিয়াও সাম ইউজ নকৰোঁ কেতিয়াও সাম নলয় তো নিশ্চয় বুজি পাৰিছে আকৌ এনিটো আমি ক'ত ইউজ কৰোঁ যে এনিটো আমি সকলো নাউনৰ ক্ষেত্ৰত সকলো নাউন পদৰ ক্ষেত্ৰত আমি এনি ইউজ কৰিম এইটো হৈছে ৰুল আকৌ লক্ষ্য কৰিব যে বাক্যটো নেগেটিভ ইণ্টাৰগেটিভ এফাৰ্মেটিভ তিনিওটা ক্ষেত্ৰতে আমি এনিটো ব্যৱহাৰ কৰিব পাৰিম চেণ্টেন্সটো নেগেটিভ হ'লে আমি এনি ইউজ কৰিম ইণ্টাৰগেটিভ হ'লেও আমি এনি ইউজ কৰিব পাৰোঁ আকৌ এফাৰ্মেটিভ হ'লেও আমি এনি ইউজ কৰিব পাৰোঁ আপোনালোকে জাষ্ট এই নিয়মখিনি ফলো কৰিব তেতিয়া সাম আৰু এনিৰ ব্যৱহাৰ ইজিলি কৰিব পাৰিব আকৌ এটা কথা কৈ দিছোঁ যিসকল পৰীক্ষাৰ্থীয়ে ভিডিঅ'টি চাই আছে সিহঁতৰ কাৰণে বহুত হেল্পফুল হ'ব কাৰণ সাম আৰু এনি বহুতো কম্পিটিটিভ এক্সামত সাম আৰু এনিৰ ব্যৱহাৰ আমি দেখিবলৈ পাওঁ চ' সিহঁতৰ কাৰণে বহুত হেল্পফুল হ'ব পাৰে ভিডিঅ'টো তো আপোনালোকে ভালকৈ চাব যে এতিয়া আমি কেইটামান এক্সাম্পল সহকাৰে সাম আৰু এনিৰ ব্যৱহাৰ বুজি লওঁ বন্ধুসকলে এই উদাহৰণকেইটালৈ লক্ষ্য কৰক যে ইয়াতে আমি
ব্লেংক জাগা ৰাখিছোঁ আৰু এই ব্লেংক জাগাটোত আমি কি লিখিম এই ব্লেংক ঠাইখিনিত আমি কি লিখিম ব্ৰেকেটত মই লিখিছোঁ সাম এনি তো সাম এনি আমি ক'ত কেনেকৈ ইউজ কৰোঁ অলপ আগতে আমি ডিছকাশ্যন কৰিলোঁ চ' ইয়াতে আমি ফিল আপ কৰিবলৈ চেষ্টা কৰিম আকৌ কৈ দিছোঁ যে সাম মানে আছিলে যে কিছু বা কিছুমান আকৌ এনি মানে কি আছিলে যে কোনোবাই বা যিকোনো এইটো মিনিং কৰে অসমীয়াত প্ৰথম বাক্যটোলৈ লক্ষ্য কৰক যে আই হেভ কুৱেশ্যনছ তো ইয়াতে লক্ষ্য কৰক সাম লিখিব নে এনে লিখিব তো এটা বস্তু লক্ষ্য কৰিব কুৱেশ্যনছ এইটো কি আছিলে যে এইটো এই চেণ্টেন্সটো আছিলে এফাৰ্মেটিভ আকৌ কি আছিলে প্লুৰেল কাউণ্টেবল নাউন্স চ' ইয়াতে আমি ইউজ কৰিব লাগিব সাম আমি যিটো নিয়ম পাইছিলোঁ সেই নিয়ম মতে ইয়াত আমি সাম লিখিব লাগিব যে আই হেভ সাম কুৱেশ্যনছ তাৰ পিছৰ বাক্যটোলৈ লক্ষ্য কৰক যে আই ডু নট হেভ কুৱেশ্যনছ তো ইয়াতে লক্ষ্য কৰক যে সেন্টেন্সটো আছে নেগেটিভ সেন্টেন্স আৰু সেই নেগেটিভ সেন্টেন্স যদি হয় তেতিয়া আমি এনিটো ইউজ কৰিব লাগিব চ' ইয়াতে আমি ইউজ কৰিম এনি তো নিশ্চয় বুজি পৰিছে আকৌ এই বাক্যটোলৈ লক্ষ্য কৰক ডু ইউ হেভ কুৱেশ্যনছ আকৌ এইটো ইণ্টাৰগেটিভ কৰা হৈছে যে ডু ইউ হেভ কুৱেশ্যনছ তো ইয়াতে আমি এনিটো লিখি দিম যিহেতু সেন্টেন্সটো ইণ্টাৰগেটিভ সেন্টেন্স চ' সেন্টেন্সটো ইণ্টাৰগেটিভ হোৱাৰ কাৰণে আমি ইয়াত এনি লিখি দিলোঁ আকৌ এইটোলৈ লক্ষ্য কৰক These boys are playing তো সেন্টেন্সটো হৈছে এফাৰ্মেটিভ সেন্টেন্স লক্ষ্য কৰিব বয়েজ এইটো হৈছে প্লুৰেল কাউণ্টেবল নাউন্স চ' ইয়াত আমি সাম ইউজ কৰিম যে কিছুমান ল'ৰাই খেলি আছে আকৌ এই বাক্যটো যেতিয়া আমি এনেকৈ প্ৰকাশ কৰিম যে these boys are not playing that means কোনো ল'ৰাই খেলি থকা নাই চ' বাক্যটো নেগেটিভ হোৱাৰ কাৰণে আমি ইয়াত এনি ইউজ কৰিম তো নিশ্চয় বুজি পৰিছে ইয়াতে লক্ষ্য কৰক যে সাম বয়েজ আৰ প্লেয়িং যে কিছুমান ল'ৰাই খেলি আছিল এই বাক্যটো যেতিয়া আমি নেগেটিভ কৰিলোঁ তেতিয়া জাষ্ট সামৰ ঠাইত আমি কি লিখি দিলোঁ এনি ডেট মিনছ এনি বয়েজ আৰ নট প্লেয়িং আকৌ এইটোলৈ লক্ষ্য কৰক বয় কেন ডু দিছ ইয়াতে সাম লিখিব নে এনে লিখিব চ' এই বাক্যটোত আমি এনি ইউজ কৰিম যে এনি বয় যে এইটো এফাৰ্মেটিভ সেন্টেন্স হয় তথাপি আমি এনি ইউজ কৰিলোঁ যে এনি বয় কেন ডু দিছ যিকোনো ল'ৰাই এইটো কৰিব পাৰে এই ধৰণৰ চেণ্টেন্সবিলাকত এই ধৰণৰ এফাৰ্মেটিভ চেণ্টেন্সবিলাকতো আমি এনি ইউজ কৰিব পাৰি আকৌ এইটো লৈ লওক আই হেভ মানি সাম এনি তো মানিটো হৈছে আনকাউণ্টেবল ডেট মিনছ আনকাউণ্টেবল আকৌ চেণ্টেন্সটো আছে এফাৰ্মেটিভ চেণ্টেন্স চ' ইয়াত আমি সাম ইউজ কৰিম যে আই হেভ সাম মানি আই ডু নট হেভ দিছ মানি তো এই বাক্যটোলৈ লক্ষ্য কৰক যে নেগেটিভ হোৱাৰ কাৰণে যে সেন্টেন্সটো নেগেটিভ হোৱাৰ কাৰণে আমি ইয়াত এনি ইউজ কৰিম যে এনি মানি আই ডু নট হেভ এনি মানি মানে মোৰ লগত কোনো টকা নাই আই হেভ সাম মানি মোৰ সৈতে কিছু টকা আছে এইটো নেগেটিভ কৰিলে কি হ'ব আই ডু নট হেভ এনি মানি তো নিশ্চয় বুজি পৰিছে ডু ইউ হেভ মানি আকৌ এইটো ইণ্টাৰগেটিভ কুৱেশ্যন কৰা হৈছে ডু ইউ হেভ মানি সাম মানি এনি মানি তো আমি ইয়াতে কি লিখিম যিহেতু কুৱেশ্যন সোধা হৈছে বাক্যটোত চ' ইয়াতে আমি কি লিখিব লাগিব যে এনি মানি আপোনাৰ লগত কোনো টকা আছে নেকি এনেকুৱা প্ৰশ্ন সুধিছেতো তাৰপিছতলৈ লক্ষ্য কৰক ডু ইউ ন অফ দিছ ছিংগাৰ্ছ কুৱেশ্যন কৰা আছে ইণ্টাৰগেটিভ কুৱেশ্যন হয় ইণ্টাৰগেটিভ চেণ্টেন্স হয় এইটো চ' ইয়াত আমি লিখিম যে এনি ডেট মিনছ অৰ্থটো এনেকুৱা প্ৰকাশ কৰিলে ডু ইউ ন যে তুমি জানানে এনি অফ দিছ ছিংগাৰ্ছ সেই ছিংগাৰসকলৰ ভিতৰত তুমি কোনোবাক জানানে আকৌ এইটোলৈ লক্ষ্য আই ডু নট এইটো নেগেটিভ কৰিলে কি হ'ব যে আই ডু নট ন ইয়াতে কি দিম চ' বাক্যটো নেগেটিভ হোৱাৰ কাৰণে আমি ইয়াত এনি লগাই দিলোঁ যে আই ডু নট ন এনি অফ দেম এই ধৰণে আমি সাম আৰু এনিৰ ইউজ কৰিব লাগিব তো নিশ্চয় বুজিও পৰিছে তো বন্ধুসকল ভিডিঅ'টো চাই যদি কিবা শিকিব পাৰিলে যদি ভিডিঅ'টো চাই ভাল লাগিলে কিবা এটা শিকিব পাৰিলে লাইক এটা কৰি দিয়ক আৰু যিমান পাৰে শ্বেয়াৰ কৰি দিয়ক আৰু এনে ধৰণৰ ভিডিঅ'বিলাক পাবলৈ এতিয়াই ছাবস্ক্ৰাইব কৰি লওক